যোৱা চৌব্বিছ আগষ্টত শিৱসাগৰ জিলাৰ বিজেপিৰ সভাপতি ময়ুৰ বৰগোহাঁই আৰু তেওঁৰ সতীৰ্থ কিছু গুণ্ডা প্ৰকৃতিৰ মানুহে মোৰ সমষ্টিৰ আৰু গোৱালপাৰাৰ পোন্ধৰজন শ্ৰমিকক ফিজিকেলি অত্যাচাৰ কৰি শাৰীৰিকভাৱে লাঠিৰে কোবাই পিঠি ফালি দিলে আৰু তেওঁলোকক এই অত্যাচাৰ কৰাৰ মূল কাৰণটো আছিলে এই শ্ৰমিকসকলে তেওঁ নিৰ্মাণ কৰি থকা স্কিল চেণ্টাৰত যোৱা তিনি বছৰ কাম কৰি আছে আৰু বকেয়া তেওঁলোকৰ অনাদায়ী মজুৰি পোন্ধৰ লাখ টকা আছে ময়ুৰ হাজ ময়ূৰ বৰগোহাঁইয়ে তেওঁৰ সতীৰ্থসকলৰ সৈতে তেওঁৰ গুণ্ডা প্ৰকৃতিৰ যিসকল সতীৰ্থ সেইসকলক লৈ আহি তেওঁলোকক কোভাইছে তেওঁলোকক ক'বলৈ বাধ্য কৰোৱা হৈছে আছো জিন্দাবাদ আঠাছু জিন্দাবাদ কিন্তু আছুৱে পিছত স্পষ্টীকৰণ দিছে যে ইয়াত আমি জড়িত নাই আঠাচুৱে স্পষ্টীকৰণ দিছে যে আমি ইয়াত জড়িত নাই অৰ্থাৎ এই যিটো উজনি নামনি বা হিন্দু মুছলমান মিয়া অসমীয়া আচল কাৰণটো এইটো নহয় আচল কাৰণ বিজেপিৰ শিৱসাগৰ জিলাৰ সভাপতি ময়ুৰ বৰগোহাঁইৰ দৰে কিছু স্বাৰ্থান্বেষি মানুহৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে এটা লেতেৰা নাটক ৰচনা কৰিব খুজিছে গতিকে আমি বিচাৰিছো ৰাজ্যত শান্তি শৃংখলা বৰ্তাই ৰাখিবলৈ ময়ুৰ হাজৰিকাক অনতি পলমে ময়ুৰ বৰগোহাঁইক অনতি পলমে গ্ৰেপ্তাৰ কৰক চৌব্বিছ তাৰিখৰ পৰা আজি ঊনত্ৰিছ তাৰিখ হৈ গ'ল ময়ুৰ বৰগোহাঁই গ্ৰেপ্তাৰ হোৱা নাই বৰপেটাৰ এছ পি অফিচে তেওঁৰ বিৰুদ্ধে কেছ লোৱা নাছিলে যোৱাকালিহে কেছ লৈছে আমি বিচাৰিছো চৌবিছ ঘণ্টাৰ ভিতৰত ময়ুৰ বৰগোহাঁইক গ্ৰেপ্তাৰ কৰক আৰু এই শ্ৰমিকসকলে পাব লগা তেওঁলোকৰ ঘামৰ বিনিময়ত পাব লগা পোন্ধৰ লাখ টকা আদায় কৰি মুখ্যমন্ত্ৰী মহোদয়ে বা এই চৰকাৰে সংবিধানৰ মৰ্যাদা অক্ষুন্ন ৰাখক আৰু এই ধরনের দুষ্কৃতিকারী বিজেপির সভাপতি যদি হয় বিজেপির এই আমি আশা করবো দৃষ্টান্তমূলক শাস্তি দিয়ক আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করব স্ক্যান করক এই কিউ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ